नमस्कार पुनर एटी भिडिओ लै सकलोके स्वागतम जनाइसु आजि भिडिओ तो मय आपनलोकक देखुआबो ओलाइसु एग्जाम मास्टर बिषये जेतु आसाम हायर सेकेंडरी एडुकेशन काउन्सिलर पुरा उलियाय पब्लिश करिसे आरिहान पब्लिकेशने आपनलोक जदि क्लास 12 र स्टुडेन्ट हाय आसाम हायर सेकेंडरी बोर्डर अंडरत तेते हाले ए किताबखन अति गुरुत्वपूर्ण किताब ए किताबखन लबो प्रथमे मय फिजिक्सखन देखुआय दिसु फाइनल ईयर एग्जामिनेशन फिजिक्स यात चैप्टर वाइज टॉपिक वाइज कवरेज सिलेबस दिया आसे यात क्वेश्चन पेपर्स बो दिया आसे 2009 र पुरा 2020 लके 2022 लके कंप्लीट सॉल्यूशन एन आसाम हायर सेकेंडरी मॉडल क्वेश्चन बैंक जिखन आसाम हायर सेकेंडरी अंडर मॉडल क्वेश्चन बैंक उलाय हे बैंक खनर यात कंप्लीट सॉल्यूशन दिया आसे लगते यात पास खन सैंपल पेपर दिया आसे आरो लगते 2022 सनर जिखन सॉल्व पेपर हेखन गुटे कंप्लीट सॉल्व करा आसे এই কিতাপখন অতি গুৰুত্বপূৰ্ণ কিতাপ আপোনালোক সকলোৱে ল'ব পাৰে যিসকল ষ্টুডেণ্টে নেক্সট ইয়াৰ 2023 আসাম হায়ার সেকেন্ডাৰী বোৰ্ড এক্সাম দিব তেওঁলোকৰ বাবে খুব হেল্পফুল হ'ব কিতাপকেইখন ইয়াৰ ফিজিক্স কেমেষ্ট্ৰি মেথছ বায়'লজি চাৰিটা ছাবজেক্টৰ উলিয়ায় ইংলিছ বা অল্টাৰনেটিভ ইংলিছ বা অসমীয়া এই দুটা ছাবজেক্টৰ নুলিয়ায় কাৰণ এই কিতাপখন যিহেতু আৰিহেন পাব্লিকেশ্যনে পাব্লিছ কৰিছে গতিকে মেইন ছাবজেক্টকেইটা নুলিয়ায় বাকী আপোনাৰ ছায়েন্সৰ যিকেইটা ছাবজেক্ট হয় সেইকেইটা উলিয়ায় ইয়াত ধুনীয়াকৈ চেপ্টাৰ ৱাইজ দিয়া আছে কিতাপকেইখনত মক টেষ্টবোৰো দিয়া আছে প্ৰেক্টিছ কৰিব পাৰিব আৰু লগতে ইয়াত কুৱেশ্যন পেপাৰ্ছখিনি চেপ্টাৰ ৱাইজ ধুনীয়াকৈ দিয়া আছে গতিকে আপোনালোক যদি আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ আণ্ডাৰত এক পৰীক্ষাবোৰ দিব 12 অসমৰ ষ্টুডেণ্টবোৰে তেওঁলোকে এই কিতাপখন ল'ব এই কিতাপখনৰ পৰা ভালেখিনিও কমন আহে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ লগতে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে